যিদিনাখন মৃণাল হাজৰিকা আৰু জিতেন দত্ত পাৰ্টী কেন্দ্ৰীয় কাৰকৰ পৰা যিদিনাখন মুক্ত হৈছিল আবেলি, মুক্ত হোৱাৰ কেইদিনমানৰ পিছতে কালফৰ মুখ্য নাধ্যক্ষ স্বাধীন বুঢ়ামাখাই আমালৈ ফোন মাৰিছিলে। বিভিন্ন ধৰণৰ অন্তত আমি কথা প্ৰসংগত মুন্নাৰ কথাটো খুব ওলাই আছিল সেইটো সময়ত। গতিকে মুন্নাৰ কথাটো কৈছিলোঁ যে আপোনাৰ ভতিজা অৰ্থাৎ বিমল ককাটো পুতে মুন্না এনেকৈ তেনেকৈ গৈছে বুলি কৈছে যে এইটো কেনেকুৱা হয়নে নহয় মই তেতিয়া ছাৰে চমুকৈ হাঁহি মাৰি বুলি কৈছিল। ফিজিকেলি মই লগ পোৱা নাই কিন্তু আহিছে বুলি কৈছে আৰু নিৰাপদ স্থান পাইছেহি। আমাৰ ঘৰৰ মানুহে যদি বন্দুক ধৰিবলৈ নাহে, দেশ আৰু জাতিৰ কাৰণে যদি কষ্ট ল'বলৈ নাহে, আহিব নো কোন? বাকীতো আহি আছে, বাকী অকল নহা নাই বোলা, অকল সি অহা নাই নহয়। আজি আলফাৰ সংগ্ৰাম আৰম্ভ হোৱাৰ পৰা আজি তাৰিখলৈকে কিমান সকল যুৱক যুৱতী আহিছে গৈছে। গতিকে আমাৰ পৰিয়াল বাট পৰি থাকিলে নহ'ব নহয়, আমাৰ পৰিয়ালবিলাকো আহিব লাগিব, বৰঞ্চ আগ্ৰহ নহয় হ'বহি লাগিব আনতকৈ বেছি। তেতিয়া ছাৰে হাঁহি মাৰি এইটো কৈছিল মানে সন্তানৰ বুদ্ধিটো মমতা বোধ। আৰু বিগত দিনত পৰিয়ালটোৰ ওপৰত আমাৰ যিটো সেনা বাহিনী আৰক্ষী গুপ্তঘাতকৰ যি তাণ্ডৱ লীলা চলিল, তেখেতৰ কনিষ্ঠ ভাতৃ দিনেশৰ কথা কৈছিল সেইটো প্ৰসংগতে, সেইটো কাৰণে হয়তো এইটো কাৰণতেই মানে মুন্নাৰ মাকে বেছি চিন্তিত হৈছে। গতিকে মাতৃ হিচাপে এইটো হোৱাটো স্বাভাৱিক। তোমালোকে গৈ মেলি ভালকৈ তাক বুজাবগৈ তাইক, এনেকৈয়ে ক'লে। আজি নৱপ্ৰজন্ম আলফাৰ প্ৰতি আকৰ্ষিত হোৱাটো এইটো অস্বীকাৰ কৰা নাযায়। আমি যদি বিধেয়কখন পাছ কৰে তেতিয়াহ'লে কিন্তু বহু অসমৰ নৱপ্ৰজন্ম আলফা স্বাধীনলৈ গুচি যাব, এই কথাখিনি আমি আগেই কৈছিলোঁ আৰু সেইখিনি বাস্তৱত হৈছে। আৰু এটা কথা ঠিক, মই অসমৰ চুকে কাণে ঘূৰি পেলাই দেখিছোঁ অকল নৱপ্ৰজন্মই আকৰ্ষিত হৈছে এইটো কথা নহয়। কিছু লোকে বুদ্ধি বিশেষকৈ বৌদ্ধিক মহলে এটা কথা ক'বলৈ বিচাৰে যে আলফাটো অপ্ৰাসংগিক হৈ গৈছে বুলি কয় বা বিভিন্ন ধৰণৰ প্ৰচাৰ কৰে, কিন্তু গাঁৱে ভূঞে মই যিটো ঘূৰি পেলাই পাইছোঁ বিভিন্নজনে কিন্তু আলফাৰ সমৰ্থনতহে বক্তব্য ৰাখিছে। আৰু তেওঁলোকে বিভিন্নজনে কয় যে আমাৰ এই সময়ত আলফাৰ দৰে এটা সংগঠনৰ প্ৰয়োজন আছে, এই কথাটো কিন্তু অসমৰ বিভিন্নজনৰ গাঁৱে ভূঞে বিশেষকৈ মানে জনগণৰ মুখত তেওঁলোকে আমাৰ সন্মুখত ব্যক্ত কৰা আমি পাইছোঁ। অধিক ভিডিঅ' প্ৰাপ্ত কৰিবলৈ কৃপয়া আমাৰ ইউটিউব চেনেল সাবস্ক্রাইব কৰক।